একদম তাৰমানে পূজা পূজা গাত লাগি যাব বুলি কৈছে কথা এটা আছে সেনেকুৱা ধৰণৰ হৈছে এতিয়া মানুহবিলাকৰ তাৰমানে কেণ্ডিডেট বোলে কেণ্ডিডেট পাব্লিক বোলে পাব্লিক ইলেকশ্যন বুলি ক'লে এক প্ৰকাৰ উৎসৱৰ দৰে নহয় জানো লগতে সকলো অসমবাসীলৈ অনাগত দুৰ্গা পূজা আৰু কৰম পূজাৰ শুভেচ্ছা জাছিলোঁ। আমাৰ এই মেনকা চাবা হিচাপে প্ৰথমবাৰে আমাৰ কৰম পূজা উদযাপন হৈছে আৰু আমাৰ মানে এটা বহুত দিন ধৰি আশা আছে যে আমি মেনকা চাবা হিচাপে কৰম পূজা উদযাপন কৰিম বুলি। ধন্যবাদ দিছোঁ আঞ্চলিক আশা আৰু আমাৰ আশা আৰু চাহ মজদুৰ সংঘক, তেখেতসকলে বহুত ভালকৈ আমাৰ কৰম পূজাখন মানে উদযাপন কৰাৰ কাৰণে বহুত সহায় কৰিলে আৰু সকলো আমাৰ ৰাইজ যি লোকেল ৰাইজ আছে আমাৰ দৰঙ্গাজুলি সমষ্টিৰ সমষ্টিৰে আৰু ওচৰৰ নাগৰিকজুলি চাহ বাগিচাৰ ডুমনি চাহ বাগিচাৰ আৰু বাগানপাৰাৰ অহা বুলি শুনিলোঁ। আমাৰ খুবেই ভাল লাগিলে আৰু মই এজ এ প্ৰাইমাৰী আশা প্ৰেচিডেণ্ট হিচাপে মানে সকলো ৰাইজবাসীলৈ মানে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাৰ ইয়াতে আহি ফালে মানে সকলোৱে আমাক আনন্দিত কৰিছে। কেনেকুৱা লাগিছে? ভাল লাগিছে। আমাৰ মানে বহুত বছৰৰ পৰা আমাৰ আশা আছে যে কেতিয়া হ'ব কেতিয়া হ'ব বুলি, সৰুৰ পৰা এটা আশা আছিল কাৰণ এটা আমি চাহ জনজাতি ছাত্ৰ চাহ জনজাতিৰ পৰা আমি লাগি থকা মানুহ হয়। আমাৰ কৰম পূজা মানে বহুত মূল্যৱান বস্তু, সেইকাৰণে মানে আজি ইয়াতে যিহেতু আমি চলি যাই আছে আৰু সেইকাৰণে মই সকলো মানে জনজাতি জনগোষ্ঠীসকলকো মানে আহ্বান জনাইছোঁ যে তেখেতসকলেও যদি পাৰে এই আমাৰ মানে কৰম পূজাখন মানে অনাগত দিনতো তেখেতসকলে নিজৰ অঞ্চলত চলাই যাব বুলি আমি আশা কৰিছোঁ।